নমস্কার এই মুহূর্তত টাইমেটৰ সমূহ দৰ্শকৰ বাবে এটা খবৰ লৈ আহিছো সোমবাৰে নিশাৰ পৰা গুৱাহাটী মহানগৰীত বৰষুণে এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে আৰু তেনে ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে গুৱাহাটীৰ বিভিন্ন স্থানত ভূমিস্খলনৰ পৰিস্থিতিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে ভূমিস্খলনৰ ফলত আনকি মঙলবাৰৰ দিনটো চাৰিজনকৈ লোকে মৃত্যুকো সাৱটি লয় এতিয়া যদিহে ভূমিস্খলনৰ কোনো ঘটনা সংঘটিত হয় আৰু আপুনি কোনো বিপদত পৰে তেন্তে অতি শীঘ্ৰে আপুনি এটা মাথো নম্বৰত ফোন কৰিব লাগে অতি শীঘ্ৰে আপোনাক কৰা হ'ব সহায় মুকলি কৰা হৈছে ফোন নম্বৰ ভূমিস্খলন কোনো সমস্যার সম্মুখীন হওয়া লোকসকলের বাবে ভূমিস্খলনত বিপদত পড়া লোকের বাবে ফোন নম্বর মুকলি গুয়াহাটি প্রশাসনে জারি করেছে দুটাক ফোন নম্বর ভূমিস্খলনের পিছতে বিপদত পড়া লোকে ফোন করিব পারিব এই নম্বর দুটা আৰু এই নম্বৰ কেইটা হৈছে 9707727422 আৰু লগতে আনটো নম্বৰ 8876086488 আৰু মুকলি কৰা হৈছে এটা টোল ফ্রি নম্বৰো আৰু সেই টোল ফ্রি নম্বৰটো হৈছে 1077 এই নম্বৰ কেইটাত যদিহে আপুনি ফোন কৰে ইয়াৰ ভিতৰত যিকোনো এটা নম্বৰত আপুনি বিপদত পৰিলে ভূমিস্খলনৰ সময়ত সকলো সময়তে প্ৰশাসনে সহায় কৰিব আপোনাক আৰু ভূমিস্খলনৰ ফলত যি এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল মঙলবাৰৰ দিনটো গুৱাহাটী মহানগৰীত তাৰ পিছতেই এই নম্বৰ তিনিটা মুকলি কৰা হৈছে দুটাকৈ ফোন নম্বৰ আৰু এটা টোল ফ্ৰী নম্বৰ গুৱাহাটী প্ৰশাসনে জাৰি কৰিছে আৰু আপুনি বিপদৰ সন্মুখীন হ'লে আপোনাৰ হাততে থকা মোবাইল ফোনটো লৈ আপুনি মাথো ফোন কৰিলেই হ'ল আৰু ভূমিস্খলনৰ পিছতে বিপদত পৰা লোকে মাথো এটা ফোন কৰিলেই লগে লগে যিকোনো সময়তে সহায় আগবঢ়োৱা হ'ব নম্বৰকেইটা পুনৰবাৰ জনাইছো 9707727422 আৰু লগতে আনটো নম্বৰ হৈছে 8876086488 আৰু লগতে এটা টোল ফ্ৰী নম্বৰ যি মুকলি কৰা হৈছে সেই টোল ফ্ৰী নম্বৰটো হৈছে 1077 এই যি দৃশ্যাংশসমূহ দেখুৱাইছে এই দৃশ্যাংশ হয় মঙলবাৰৰ য'ত মঙলবাৰৰ ভূমিস্খলনৰ ফলত এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল আনকি ভূমিস্খলনৰ ফলতেই গুৱাহাটী মহানগৰীৰ বৰাগাঁৱত চাৰিজনকৈ লোকে মৃত্যুক সাৱটি ল'বলগীয়া হৈছিল এই ঘটনা সংঘটিত হোৱাৰ পিছতে পোনে পোনে প্ৰশাসনে জাৰি কৰিছে তিনিটাকৈ নম্বৰ সেই তিনিটা নম্বৰৰ সহায়ত আপুনি সহায় লাভ কৰিব পাৰিব যিকোনো সময়তে যিকোনো মুহূৰ্ততে আপোনাৰ যদি বিপদ আহে ভূমিস্খলনৰ ফলত যদি কোনো বিপদ আহে মাত্ৰ আপুনি আপোনাৰ হাতত থকা ফোনটো লৈ ফোন নম্বৰটোত ফোন কৰিলেই হ'ল আৰু লগে লগে আপুনি সহায় লাভ কৰিব যিকোনো মুহূৰ্ততে আপুনি আপোনাৰ মোবাইলত স্ক্ৰীনশ্বট লৈ এই নম্বৰকেইটা আপুনি ছেভ কৰি ৰাখিব পাৰিব মই পুনৰবাৰ নম্বৰকেইটা জনাইছোঁ 9707727422 আৰু লগতে আন এটা নম্বৰ দিয়া হৈছে সেইটো হৈছে 8876086488 আৰু লগতে এটা টোল ফ্ৰী নম্বৰ যি দিয়া হৈছে সেই টোল ফ্ৰী নম্বৰৰ সহায়তো আপুনি ফোন কৰিলে আপোনাক সহায় দিয়া হ'ব আৰু সেই টোল ফ্ৰী নম্বৰটো যি গুৱাহাটী প্ৰশাসনে জাৰি কৰিছে সেই নম্বৰটো হৈছে 1077 এই তিনিটাকৈ নম্বৰ মুকলি কৰা হৈছে আপুনি এটাক নাপালে আনটোত কৰি হ'লেও ফোন কৰি হ'লেও আপোনাৰ কোনো ভূমিস্খলনৰ ফলত বিপদ হ'লেই প্ৰশাসনক জনাব পাৰিব আৰু ততাতৈয়াকৈ আপোনাক সেই বিপদৰ পৰা উদ্ধাৰ কৰা হ'ব আৰু উদ্ধাৰ কৰিবলৈকে এই নম্বৰকেইটা জাৰি কৰা হৈছে আপুনি যদিহে কোনো সমস্যাৰ সন্মুখীন হয় ভূমিস্খলনৰ ফলত আপুনি ততাতৈয়াকৈ ফোন কৰক প্ৰশাসনে জাৰি কৰা এই তিনিটা নম্বৰত